পেকেটিং কৰি দিছো এবো এটা আমি সুইট এটো বাট মাই দিব লাগিব এৰু তাৰপিছত ইয়া নগা দেঙা মমে মানে বাটটো মানে মাৰিম সেইটো দেখুৱাই দিম পেকেটিংটো হৈ গ'ল ইয়াত ফুলৰ পেকেট আছে এইটো পেকেটিং হৈ গ'ল এনেকৈ আপোনালোকে ঘৰতে আচাৰ বনাই এনেকৈ পেকেটিং কৰি ঘৰত দোকান নাথাকিলেও বেলেগ দোকানত দিব পাৰে অৰ্ডাৰ এতিয়া মোৰ যেনিবা ঘৰতে দোকান এখন আছে আৰু সৰু সুৰা এতিয়া তাতে মই থৈ দিম এতিয়া যিহেতু খেতিৰ দিন হৈছে খেতিৰ দিনত মানুহে নিব আচাৰ